Hello everyone, welcome to Maths Plus. বন্ধুসকল আপোনালোকৰ ADD Grade 3 এক্সামৰ কাৰণে আমি কম্পিউটাৰৰ বহুতো প্ৰেক্টিছ চেৰিটো কিন্তু সমাপ্ত কৰিলোঁ। আগৰ ভিডিঅ'বোৰত আমি MS Word, MS PowerPoint, MS Excel আদি কৰি বহুকেইটা প্ৰেক্টিছ কমপ্লিট কৰিছোঁ। তো আজিৰ ভিডিঅ'টোত আমি কি কৰিম, আপোনালোকৰ চিলেবাছৰ এটা বস্তু আছে VLookup বুলি। তো VLookup কি বস্তু অৰ্থাৎ lookup কি বস্তু, তো সেইটোৰ বিষয়ে আমি জানিম। তো প্ৰথমতে এই বস্তুটো কি কামত ব্যৱহাৰ হয় সেইটো চাবলৈ প্ৰথমতে আমি VLookup টো ইউজ কৰি দেখুৱাম। মই ধৰি লওক এখন আমাক কি দিয়া আছে, এইখন আপোনালোকক দিয়া আছে কিছুমান এমপ্লয়ী, এটা কোম্পানীৰ আণ্ডাৰত থকা কিছুমান এমপ্লয়ীৰ চাৰ্ট এখন। ইয়াত কি আছে, এইটো কলমত আছে আপোনালোকৰ এমপ্লয়ী আইডি আছে, অৰ্থাৎ এমপ্লয়ীবোৰৰ নিজা নিজা এটা আইডি থাকে। এইটো হ'ল আপোনালোকৰ এমপ্লয়ী আইডি, এইটো হ'ল আপোনালোকৰ এমপ্লয়ী নেম, বেলেগ বেলেগ নেম, এইটো হ'ল এমপ্লয়ীবোৰৰ ডেজিগনেশ্যন, আৰু এইটো হ'ল এমপ্লয়ীবোৰৰ নেট চেলাৰী। তো এতিয়া যদিহে আমি ইয়াত 10টা এমপ্লয়ী আছে, যদি সেই 10টাৰ ঠাইত আমাক 10,000টা বা 10 লাখটা থাকে, তো সেই ক্ষেত্ৰত আমি এটা নিৰ্দিষ্ট এমপ্লয়ীৰ কেনেকৈ নামটো বিচাৰি উলিয়াম, তাৰ ডেজিগনেশ্যন বিচাৰি উলিয়াম, আৰু নেট চেলাৰীটো আমি কেনেকৈ সহজতে বিচাৰি উলিয়াব পাৰোঁ, তাৰ কাৰণে আমাক কি ইউজ কৰোঁ, আমি VLookup মেথডটো ইউজ কৰোঁ। তো এতিয়া ধৰি লওক আমাক বিচাৰিব দিছে, এমপ্লয়ী আইডি দিয়া আছে 74, ইয়াত থকা এটা লৈছোঁ, এইটো 7452 লৈছোঁ, 7452। তো এইটো এমপ্লয়ী আইডিৰ আমাক কি লাগে, নেম লাগে আৰু চেলাৰী লাগে। ধৰক আমাৰ তাত বহুত মানে ডাটা আছে, বহু কেইজন এমপ্লয়ী ডিটেইলছ আছে। তো কমকৈ থাকিলে আমি নিজে এনেকৈ চাই ল'ব পাৰোঁ, যদিহে বহুত সংখ্যক থাকে তেতিয়াহ'লে আমি এনেকৈ বিচাৰিব নোৱাৰোঁ। তাৰ কাৰণে সহজ মেথডটো হ'ল VLookup মেথড। তো ইয়াৰ ক্ষেত্ৰত আমি আইডি নাম্বাৰটো এণ্টাৰ কৰিম 7452 এণ্টাৰ কৰি কিনে যদিহে আমি আইডি নম্বৰটো যদিহে এণ্টাৰ কৰোঁ, তেতিয়াহ'লে আমি কি দেখা পাম, এমপ্লয়ী নেম দেখা পাম আৰু এমপ্লয়ী চেলাৰী দেখা পাম। মানে অৰ্থাৎ এইটো এমপ্লয়ী আইডিৰ কাৰণে নামটো হ'ল কৰণ, 7452 আছিল, এইটো 7452, নামটো হ'ল ৰাম, আৰু চেলাৰী হ'ল 37,000। তো ঠিক আমি যেনেকৈ আছে টেবুলখনত ঠিক তেনেদৰে আমি দেখা পাইছোঁ। যদিহে আমাক বেলেগ আইডি এজনৰ, বেলেগ এমপ্লয়ী এজনৰ বিচাৰিব দিয়ে, ধৰি লওক আমি এবাৰ উলিয়াব লাগে 6732 এমপ্লয়ীজনৰ কাৰণে আমি কি উলিয়াব লাগে, চেলাৰী আৰু তেওঁৰ নাম উলিয়াব লাগে। তো আমি আইডি নম্বৰটো প্ৰেছ কৰিম, তাৰপিছত এণ্টাৰ কৰিম, কৰিলে আমাক কি দেখাব, এমপ্লয়ীজনৰ নাম দেখাব, এইটো এমপ্লয়ীজনৰ নাম, আৰু নেক্সট তেওঁৰ নেট চেলাৰী ইয়াত আমি দেখা পাম। তো এই মেথডটো আমি কেনেকৈ ইউজ কৰিব পাৰোঁ, তো এইটো আপোনালোকৰ এক্সামত আহিব। তো এইটো আমি কেনেকৈ ইউজ কৰিব পাৰোঁ, তাৰ কাৰণে আপোনালোকে কি কৰিব লাগিব, এইবোৰ মই অলপ ডিজাইন কৰি বনাই লৈছোঁ, যদিও এনেকৈ নকৰিলে হয়, ডাইৰেক্ট চিম্পল কৰি কৰিব পাৰি। মই ইয়াত বনাই দিম চাব। তো ইয়াত আমি কি কৰিম, আমি ইয়াত ল'ব লাগিব আমাৰ এমপ্লয়ীৰ কাৰণে যিকোনো এটা আইডি। ধৰি লওক মই প্ৰথম আইডিটো লৈছোঁ 1277। তো ইয়াৰ কাৰণে আমাক কি লাগে, এইটোত আমি বিচাৰিম তাৰ নামটো, এমপ্লয়ীজনৰ নামটো বিচাৰিম। তো এমপ্লয়ীজনৰ নামটো আমি কেনেকৈ ফাইণ্ড আউট কৰিম, এই ডাটা টেবুলখনৰ পৰা, তাৰ কাৰণে আমি VLookup মেথড ইউজ কৰিম। তাৰ কাৰণে ফৰ্মুলাটো আপোনালোকে দিব লাগিব, ইকুৱেল দিব লাগিব ফাৰ্ষ্ট, তাৰপিছত VLookup, তাৰপিছত আমি কি কৰিম, ব্ৰেকেট দিম। ব্ৰেকেট দিয়াৰ পিছত আপোনালোকে কি কৰিব লাগিব, VLookupত আমি কাৰ বস্তু বিচাৰিম, এইটো আইডিৰ কাৰণে বিচাৰিম। তো ইয়াত আমি কি কৰিম, এইটো আইডিটো চিলেক্ট কৰাৰ লগে লগে কি হ'ব, ইয়াত G10 অৰ্থাৎ চেল নম্বৰটো দেখাব G, আৰু ইফালে 10 চেল নম্বৰটো দেখালে। নেক্সট আমি কি কৰিম, কমাৰ পিছত আমি কি কৰিম, এইবাৰ আমাক কি কৈছে ইয়াত লুকআপ ভেলু টেবুল এৰে, অৰ্থাৎ আমাক কি কৈছে এইবাৰ, আমি ইয়াত কি দিব লাগিব, কি ডাটা দিব লাগিব, আমি এইবাৰ দিব লাগিব গোটেই টেবুলখন। তো ক'ৰ পৰা বিচাৰিম ডাটাবোৰ, টেবুলখনৰ পৰা বিচাৰিম নিশ্চয়কৈ। গোটেই টেবুলখন আমি চিলেক্ট কৰিম। টেবুলখন চিলেক্ট কৰাৰ লগে লগে ইয়াত অট'মেটিকেলি আহি গৈছে A1 to D11, অৰ্থাৎ আমি ডাটা ল'ম A1 চেলৰ পৰা D11 চেললৈ, অৰ্থাৎ এই লাষ্ট চেলটোলৈ আমি ডাটা ল'ম। হ'ল। নেক্সট আপোনালোকে ইয়াৰ পিছত কমা প্ৰেছ কৰিব। কমাৰ পিছত আমি কি কৰিব লাগিব, আমি যে ডাটাটো ল'ম, ইয়াত আমি যোনটো এমপ্লয়ী নেম, এই এমপ্লয়ী নেম এই টেবুলখনত কোনটো কলমত মানে এইটো বিচাৰিব, এইটো হ'ল আপোনাৰ ফাৰ্ষ্ট কলম, এইটো হ'ল ছেকেণ্ড কলম, এইটো থাৰ্ড কলম, এইটো ফৰ্থ কলম। তো এমপ্লয়ী নেমটো আমাৰ কেই নম্বৰ কলমত আছে, 2 নম্বৰ কলমত আছে। তো আমি প্ৰেছ কৰিম 2, তাৰপিছত আকৌ কমা দিম, হ'ল। তাৰপিছত আমাৰ ইয়াত দুটা অপশ্যন আহিব, এটা হ'ল ট্ৰু, যিয়ে আমাক এপ্ৰক্সিমেট মেথছ দেখাব, আৰু ফলছ হ'লে আপোনালোকৰ এক্সাক্ট মেথছ দেখাব। তো আমাক যিহেতু এক্সাক্ট লাগে, এক্সাক্ট ভেলু লাগে, তাৰ কাৰণে আমি কি কৰিম, 0 প্ৰেছ কৰিম। তাৰপিছত আমি ব্ৰেকেটটো বন্ধ কৰিম, বন্ধ কৰি আমি কি কৰিম, এণ্টাৰ কৰিম। তো এণ্টাৰ কৰিলে আমি কি দেখা পাম, এমপ্লয়ী আইডিজনৰ কি দেখা পালো, আমি নাম দেখা পালো। হ'ল। তো আমি ফৰ্মুলাটো ইয়াত চাব পাৰে, ফৰ্মুলাটো যদি আপোনালোকে নাজানে লিখি ল'ব। নেক্সট আমি ধৰি লওক সেই মানুহজনৰ কি লাগে, চেলাৰী লাগে।
এক মিনিট এইটো তো এইটো মই আকৌ টাইপ কৰি লৈছো আপোনালোকৰ কি আছিল ইকুৱেল টু VLookup আছিল VLookup তাৰপিছত আছিল আপোনালোকৰ ব্ৰেকেট মই আকৌ এবাৰ শিকাই দিছো বাৰু ব্ৰেকেট নেক্সট কি আছিল আমি কি কৰিব লাগিব এই আইডিটো সিলেক্ট কৰিব মানে কাৰ ডাটা লাগে আমাক আইডিটোৰ ৰেফাৰেন্সত ডাটা থাকে হল নেক্সট আমি কমা দিম ডাটাবোৰ ক'ৰ পৰা ল'ম আমি ইয়াৰ পৰা ইয়ালৈ ল'ম টেবুলখন সিলেক্ট কৰি ইয়াত আহি গ'ল নেক্সট আমি কি কৰিম আকৌ কমা দিম নেক্সট আমাক কি লাগে ইয়াত এমপ্লয়ী নেম লাগে এমপ্লয়ী নেম এই টেবুলখনৰ কোন নম্বৰ কলমটোত বিচাৰিব 2 নম্বৰ কলমটোত বিচাৰিব তো এই কাৰণে আমি কি কৰিম 2 সিলেক্ট কৰিম 2 নম্বৰ কলমত বিচাৰিবৰ কাৰণে 2 হল নেক্সট আমাক কি লাগে দুটা অপচন দেখা আছিল আমাক ফলছ লাগে অৰ্থাৎ এক্সাক্ট ভ্যালু লাগে তাৰ কাৰণে 0 প্ৰেছ কৰিম ব্ৰেকেট অফ কৰিম এন্টাৰ প্ৰেছ কৰিলে আমি নামটো দেখা পাম হল নেক্সট আমাক কি লাগে এবাৰ স্যালাৰি লাগে তো স্যালাৰিৰ কাৰণে আকৌ সেম মেথড ইকুৱেল দিম VLookup তাৰপিছত আমি ব্ৰেকেট ওপেন কৰিম তাৰপিছত আমি কি কৰিম আমাৰ কাৰ ৰেফাৰেন্সত স্যালাৰি লাগে আমাৰ কাৰ স্যালাৰি লাগে ইউনিক আইডি মতে আমাক স্যালাৰি লাগে ইউনিক আইডি নহয় এমপ্লয়ী আইডি মতে আমাক স্যালাৰি লাগে হল তাৰপিছত আকৌ কমাই দিম ডাটাবোৰ ক'ৰ পৰা ল'ব লাগিব মানে ডাটাবোৰ ক'ৰ পৰা ল'ম টেবুলখনৰ পৰা ল'ম গোটেই টেবুলখন সিলেক্ট কৰি ললো তো মই অলপ এইটো ইফালে লৈছো সিলেক্ট কৰিলো তাৰপৰা আকৌ কমাই দিম আমি দিলো তাৰপিছত এবাৰ কি কৰিম আমাক কি লাগে স্যালাৰি লাগে তো এই টেবুলখনত স্যালাৰি কোন নম্বৰ কলমত আছে যদি এই চাইডে ফার্স্ট কলম এটি সেকেন্ড কলম থার্ড কলম ফোর্থ কলম অর্থাৎ 4 নম্বৰ কলমত কি আছে স্যালারি ডাটাবোৰ আছে তো আমি কি কৰিম এবাৰ 4 সিলেক্ট কৰিম অৰ্থাৎ 4 নম্বৰ কলমত আমি ডাটাবোৰ পাম হল নেক্সট এবাৰ আমি আকৌ কমা দিম তাৰপিছত আমাক এক্সাক্ট ভ্যালু লাগে 0 তাৰপিছত ব্ৰেকেটটো আমি বন্ধ কৰিম নেক্সট এন্টাৰ কৰিম তো এন্টাৰ কৰিলে আমি প্ৰথম এমপ্লয়ীজনৰ আইডি লৈছিলো নাম দেখালো আৰু আমি নেট স্যালাৰিটো দেখা পালো নেক্সট আমাক যদি হে আকৌ এবাৰ লাগে বেলেগ এজন এমপ্লয়ীৰ আমাক কি লাগে নাম আৰু স্যালাৰি লাগে তো আমি জাস্ট কি কৰিব লাগিব ইয়াত এমপ্লয়ীজনৰ আইডি টাইপ কৰিলে হ'ল এমপ্লয়ীজনৰ আইডি ধৰি ললো মই ইয়াত থকা টেবুলত থকা ডাটা ল'ব লাগিব নহলে ইয়াত ভুলকৈ দেখা পাব 79743 ললো এন্টাৰ কৰিলো 9743 এমপ্লয়ী আইডি লোৱাৰ লগে লগে ইয়াত এমপ্লয়ীজনৰ নাম অটোমেটিক্যালি আহি গৈছে ৰাকেশ নেক্সট আৰু নেট স্যালাৰি ইয়াত অটোমেটিক্যালি দেখাই গৈছে তো এনেকৈ আমি VLookup মেথড ইউজ কৰিব পাৰো VLookup মেথডৰ দ্বাৰা আমি মানে বহুত ডাটা থাকিলে তাৰ পৰা কি কৰিব পাৰি এজন নিৰ্দিষ্ট ব্যক্তি বা নিৰ্দিষ্ট কোনোবা এমপ্লয়ীৰ কাৰণে আমি কি কৰিব পাৰো তেওঁৰ নাম ডেজিগনেশ্যন যদিহে আমাক ডেজিগনেশ্যন লাগে তো ইয়াত ধৰি লওক আমি ডেজিগনেশ্যনটো বিচাৰিম তাৰ কাৰণে আমি কি কৰিম ইকুৱেল চিন দিম নেক্সট VLookup তাৰপিছত ব্ৰেকেট ওপেন তাৰপিছত আমি কি কৰিম কাৰ কাৰণে আমাক লাগে আইডিৰ কাৰণে লাগে আইডিটো সিলেক্ট কৰিলো নেক্সট আকৌ কমা দিম ডাটা ক'ৰ পৰা ল'ম ডাটা ল'ম আমি পুৰা ইয়াৰ পৰা ইয়ালৈ টেবুলখনত সিলেক্ট কৰিলো নেক্সট আকৌ কমা তাৰপিছত আমি কি কৰিম আমাক কি লাগে ইয়াত আমাক লাগে ডেজিগনেশ্যন অৰ্থাৎ তেওঁৰ পদটো কি সেইটো লাগে তো ডেজিগনেশ্যনটো কোন নম্বৰ কলমত আছে থাৰ্ড কলমত আছে তো ইয়াত 3 সিলেক্ট কৰিম নেক্সট আমি কমা দিম তাৰপিছত কি কৰিম আমি 0 এইটো এক্সাক্ট ভ্যালু লাগে তো 0 নেক্সট আমি ব্ৰেকেট বন্ধ কৰিম তাৰপিছত এন্টাৰ কৰিম তো এন্টাৰ কৰিলে আমি কি দেখা পাম এইটো এমপ্লয়ী আইডিৰ ডেজিগনেশ্যন কি হয় ক্লাৰ্ক এইটো ক্লাৰ্ক যদি মই এবাৰ আমাৰ এই এমপ্লয়ী আইডিটো চেঞ্জ কৰি দিওঁ ধৰি লওক মই ললো এবাৰ ইয়াৰ পৰা ল'ম 4664 ললো 4664 হল এন্টাৰ কৰিলো এন্টাৰ কৰাৰ লগে লগে কি হৈ গ'ল তেওঁৰ ডেজিগনেশ্যন এইটো ক্লাৰ্ক নাম এইটো হৰেন আৰু নেট স্যালাৰি হলে এইটো যদি আকৌ এবাৰ মই বেলেগ এটা ললো এমপ্লয়ী আইডি ধৰি লওক এবাৰ মই ললো 7535 এন্টাৰ কৰিলো কৰাৰ লগে লগে ইয়াত কি হ'ল ডেজিগনেশ্যনটো চেঞ্জ হ'ল নামটো চেঞ্জ হ'ল আৰু স্যালাৰিটো আমাক দেখাই দিলে তো এনেকৈ আমি VLookup মেথড ইউজ কৰি বিভিন্ন ধৰণৰ ডাটাৰ পৰা তাৰ মানে নিৰ্দিষ্ট এজন বা দুজনৰ যিমানজনৰ লাগে আমি ডাটাখিনি তাৰ পৰা বাছি উলিয়াব পাৰো তো এনেকৈ আমি VLookup মেথড ইউজ কৰো তো এইখিনিতে আজি ভিডিঅ'টো ভাল পালে লাইক কৰি দিব চেনেলটো সাবস্ক্ৰাইব কৰি থব থ্যাংক ইউ